এইটো আমাৰ ঘৰ বানপানীতে লৈ গৈছে চাওক এইটো কি ডাঙৰ গাটা হৈছে ককলগি আছিল তোমাৰ ঘৰ ককলগি ঘৰ আছিল আমাৰ ঘৰ ইয়াকে লগি না এই তাতে লগি না এই যি তামোল এই যি আছে তাকে লগি আছিল না এই যে তামোল হৈ আছে তাকে লাগি ঘৰ আছিল ইমান ঘূৰে দিছি এনেকুৱা লাগে এটা তিয়াৰিলে ময়ো কৰি যাম এই গছপাত না তাকে লগি আছিল না এইবিলাক চব নদী লৈ গৈছে না সব নদী আৰু ইমান চব বালি বোলা এতিয়া আমি ঘৰৰ ভিতৰত চাম কি হৈ আছে চাবা দে ৰ'বা ফৌজ থাকব পাৰে সাপ থাকব পাৰে দেই লাহে লাহে দে চাবা একদম চব মাটি ৰাম ইমান চব বালি না চব বালি ইমান চব বালি OMG অদ্ভুত কথা কও আমাৰ ঘৰ ইমান এখন আছিল 10 ফুট তলত আছিল কিন্তু সব মাটি কিমান অখৰি দিছে বাপৰে এই বেঞ্চ বাপৰে মাটিৰ তলত আছে না মাটিৰ তলত আছে এই মাটিৰ তলত সোমাই আছে বিৰাট অখ আছিল এখন বোলা এতিয়া আমি সেইফালে যাম বোলা তুমি এইটো খেলা বল আছিল এইটো বল তুমি খেলা আছিলা না এই বলটো এইখিনি নহয় মই কৈ আছো এইখিনি জায়গাত আমাৰ এটা টিভি আছিল এতিয়া নাই এতে এখন বিছনা আছিল এতে এখন আছিল বিছনা এই সব বালি হৈ গৈছে না ইমান সব বালি এতে সব মাস্ক তুমি পিন্ধা আছিলা না দেউতা আৰু সব ও ৰাম এতে সব এই জোতা চেন্ডেল ক'ত থৈছিলা ক'ত আহি গৈছে না সব মই ইউনিফৰ্মত জোতা উল্টা কৰি দিছি সব এইটো আমাৰ মোৰ এটা ভন্টি আছে এই ভন্টিটোৰ সব কোনটো চাওঁ বাপৰে নতুন জোতা আছিল চোন নতুন জোতা আছিল সব বকা কেজিত কৰি বেছি হৈছি এই চোৱা কচু এই বস্তু পাতি বাপৰে এই নহয় আৰু মোৰ হোমিও ঔষধ খাই আছলো ওই ফিচকাৰী তোমাৰ হলিৰ লাগব যদি লৈ যোৱা এই খান যতে লৈ যাম দা এতিয়া লৈ আহা যাওঁতে মানে এতিয়া নাহো আৰু এতে চক এইটো মোৰ হোমিও ঔষধ আছিল এইটো গৈছি আৰু ইফালে চক এইটো আমাৰ বেডৰুম আছিল বিছনাখন নিছি বাৰু কিন্তু চকচোন আৰু ইফালে এই পানী এতিয়াও আছে চাওচোন এই পানী এতিয়াও আছে এইয়া বোকা লাগি ধৰে এই চেণ্ডেল ফাঁচি যায় মানে এই সোমাই যায় এই চাও চেণ্ডেল আঠা লাগি আছে উঠি নাহে এতিয়া বোকা আছে ইমান ৰ'দ দিয়াৰ পিছতো বোলা এতিয়া বাহিৰৰ ফালে যাওঁ এইফালে দি এইফালে দি যাওঁ বোলা এই টিংপাত খহি পৰছি না ও ৰাম এই গছপাত চোন মানুহ গছডাল কেতিয়া পৰিল গছডাল হল 2 মাহমান হল গছডাল পৰিব বানপানীৰ আগত না পিছত বানপানী হৈ থাকোতে নহয় যেতিয়া আমি বানপানী এক কঁকাল হোৱাৰ পিছত পুৰাণ ঘৰত গৈছিলোঁ আমাৰ এটা পুৰাণ ঘৰ আছে সেইটো পুৰাণ ঘৰত গৈছিলোঁ জ্বৰ 5 দিন পিছতে একদম গছডাল পৰি আহিছিল ঘৰত মানুহ আছিল নে নাই এইটো ঘৰত মানুহ নাছিল যদি মানুহ থাকিলে কি হ'ল হয় না বাপৰে মানুহ থাকিলে একদম বিপদে আছিল না এইফালে
তোমাৰ এটা কেনে ভাৱ হৈছে কিমান বেয়া লাগছে কিমান বেয়া লাগছে কোৱাচোন দুখ লাগছে না লাগা নাই কিমান দুখ লাগছে নাগ পঞ্চমী পূজাত দিনাই এতে কিমান মানুহ আহিছে মই এতে থিয়া হৈ একদম চকুৰ পানী ওলাই গৈছে আৰু টিউবৱেলটো চাওঁ আহাচোন টিউবৱেলটো তোমালোকৰ পানী খোৱা টিউবৱেলটো আগতে একদম কি অ ৰাম টিউবৱেলটো মাটিৰ তলত বহি গৈছে এনেকে কি একদম বালি পুতি লৈ গৈছে না টিউবৱেলটো অ ৰাম ও মাই গড ইমান এইফালে আছিল এখন এইটোও চাচোন এইটো ইমান ডুবাই লৈ গৈছে না আধা একদম বালি কেৱল বালি কিমান আছিল চক কিমান বাপৰে চাচোন এই মোৰ লেভেলত এই লেভেল মানে টিউবৱেল তোমাৰ আঁঠুত পৰা হৈছে টিউবৱেলটো চাচোন তোমাৰ ক'ত পৰে চাচোন একবাৰ দেখুৱাই দিয়াচোন টিউবৱেলটো এতিয়া ক'ত পৰা হৈছে আগতে ক'ত পৰা আছিল তোমাৰ আগতে কলে আপনি আচৰিত হ'ব আগতে মোৰ একদম এখিনি মানে মত কৰিও আছিল আগতে কিন্তু এতিয়া ক'ত পৰে তুমি থিয় হোৱাচোন টিউবৱেলটোৰ কাষত থিয় হোৱা এতিয়া চাওক একবাৰ অনুভৱ কৰক কিমান ওখ আছিল টিউবৱেলটো কিমান বালি পুতি পেলাইছে ঠাইখিনি বানপানী এইফালে গছ এডালো নাই না তামোল ডাঙৰ গছ এডালো নাই চব লৈ গৈছে না নদীয়ে ইমান পানী মানে ইমান ধাৰ এই ধাৰত গোটেই একদম ভাঙি তলৰ বাপৰে অদ্ভুত ইয়াতে মানুহ থকাৰ কোনো ৰাস্তাই নাই এই তামোল তোমালোকৰ আছিল না কোনোবা বেলেগৰ আছিল আৰু ইয়াতে যে এডাল যে তোমালোকৰ সেই আছিলে কি কয় টেঙা গছ আছিল টেঙা গছডাল চব চাফা কৰি দিছে না নদীয়ে এতিয়া চাওক নদীটো কি শান্তভাৱে বৈ আছে কিন্তু এইটো নদীয়ে দৈত্য একদম কাল ৰূপ ধাৰণ কৰিছিল বানপানীৰ টাইমত আৰু এনেকুৱা অৱস্থা কৰি লৈ গুচি গৈছিল এতিয়া চাওক মই দেখালোৱে ভিডিঅ'ত কেনেকুৱা এটা পৰিস্থিতি যাৰ লগত হৈছে শুনেহে অনুভৱ কৰিব পাৰিব বেছিকৈ এনেকুৱা পৰিস্থিতি যাৰ লগত হৈছে আৰু এটা কথা কম এই নদীটো একদম সমান মাটিৰ লগত একদম সমান হৈ আছিল এতিয়াও চাওক নদীৰ সোঁত কিমান আছে এতিয়াও অনুভৱ কৰিব পাৰিছে চাগে আৰু ঘৰৰ ভিতৰত এতিয়াও পানী শুকুৱাই নাই এতিয়াও ভৰি বহি যায় সোমোৱাই লৈ যায় বোকাত ইমান ৰ'দ দিয়াৰ পিছতো ইমান কেইদিন ৰ'দ দিছে কিন্তু এতিয়াও পানী ঘৰৰ ভিতৰত শুকুৱাই নাই ওচৰত নাযাবা তুমি এই হৈ যাব পাৰা আৰু আমি যোৱাৰ পিছত এক বুক পানী